एवरीवन वेलकम टू माय चैनल एक्वाबी तेजपुर। आज मैं आया हूँ तेजपुर पोरवा लोकल फिश मार्केट पर। यहाँ पर क्या क्या फिश मिलते हैं देखते हैं। घर पे पालने के लिए कोई छोटा सा मछली मिलता है या बड़ा बड़ा क्या क्या साइज का कितना है देखते हैं। चाचा के पास आए हैं। की है सर अपना असर एटू की एटू विकेट न एक बार देखा दी आंगुली दी विकेट विकेट बिली कैसे रूपचंदा কুহি পোৱালি এইটো এটা ভাঙোন ভাল ভাল চাইজৰ আছে এইটো এটা দেখা পাইছে আমাৰ যি টাইগাৰ শ্বাৰ্কটোৰ নিচিনা এটা নৰ্মেল শ্বাৰ্কো আছে আমাৰ ইয়াতে ইয়াতে আমাৰ লোকেল প্ৰজাতিৰ মাছ আছে শিঙৰা আছে মাগুৰ আছে শিঙি আছে কান্ধুলি আছে এইকেইটা একদম লোকেল মই দেখাই দিছোঁ এইটো হৈ গ'ল আপোনাৰ স্পটেড স্নেকহেড আমাৰ যোনটো গৰৈ মাছ তাৰপিছতে কাষতে আছে শাল মাছ দেখা পাইছে মাগুর ওয়াকিং ক্যাটফিস দেখা পাইছে স্টিংগিং ক্যাটফিস শিঙি এটা দেখাই দিব শিঙি মাছ এটা দেখাই দিব স্টিংগিং ক্যাটফিস এইটো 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 ধরবলে দিগদার খুব ফুটে দেখা পাইছে এইটো শিঙি এইটো এটা কান্ধুলি কান্ধুলি মাছ ব্রোঞ্জ ফেডার বেগ এইটো কান্ধুলি মাছটো দেখা পাইছে আপনাদের ঠিক তার কাষতে আগবাইছো দাদার সব কি কি আছে কালেকশন মই দেখাই আছো এইটো কি বিকেট বিকেট আমাৰ বাহু মাছ কাটলা মাছ 3 কেজি মান হ'ব নাচাকে ন 2-3 কেজি 2 কেজি 2.5 কেজি ওজনৰ আছে ইয়াতে আছে ৰৌ মাছ মিৰিকা মাছ ভাঙোন মাছ আছে কমন কাপ শ'ল মাছ শ'ল জীয়া জীয়া শ'ল আছে এটা দেখাবচোন শ'ল এটা মই দাদাকো কভাৰ কৰি লৈছোঁ দেখা পাইছে শ'ল মাছ শ'ল মাছৰ উৎপাত দেখা পাইছে কিছু উৎপাত কৰিছে খুব উৎপাত কৰি আছে বহুতকেইটা দেখা পাইছে ইয়াতে বাহু মাছৰ বহুতখিনি ছেকশ্যন আছে বাহু মাছ ৰূপচন্দা মাছ ইয়াতে ৰৌ আছে এয়া কাটিং চলি আছে মই দাদাক একবাৰ কভাৰ কৰি দিছোঁ কেনেকুৱা লাগিছে আজি বিক্ৰী কেনেকুৱা কি ঠিকে আছে বুলি কৈছে ঠিক তাৰ কাষতে আহিছোঁ বা এইটো এটা জাইন চাইজৰ বাহু আছে মই দেখাইছোঁ ইয়াতে বৰালি এটাও আছে অ' দাদা বাহু মাছটো দেখাব নেকি একবাৰ কিমান কেজিমান হ'ব দাঙি লৈ 10 কেজি বুলি কৈছে বাহু মাছটো বাপৰে বহুত ডাঙৰ বৰালি মাছ আছে এইটো চাওক বৰালিটো কেইকেজিমান হ'ব বুলি কৈছে দাদা 5 কেজি ওচৰ আছে বৰালি মাছ 7 কেজি হ'ব বুলি কৈছে চাওঁ একবাৰ দেখাবচোন বৰালি মাছটো আমাৰ পৰুৱা লোকেল মাৰ্কেটত আহিলে আপোনালোকে লোকেল ফিছবিলাক খুব ভালকৈ পাব তেজপুৰত যোন আহে পৰুৱা লোকেল ফিছ মাৰ্কেটত একবাৰ আহিব আৰু আপোনালোকে দেখা পাব কিমান ডাঙৰ ডাঙৰ চাইজৰ আছে ইয়াৰ কাষতে আমাৰ লোকেল কিছুমান মাছ ৰাখিছে কলিয়া জৰা মালি মাছ এই পিঠিয়াৰ টুকুৰা এটা আছে বুলি ক'লে এইটো দেখাই দিলোঁ কাটিং দেখা পাইছে ইয়াতে সৰু সৰু মাছ আছে এইটো কি মাছ দাদা ফ্ৰণ্টত যোনটো আছে হয় কৰতি মাছ বুলি কৈছে কৰতি মাছ আৰু ইয়াতে মোৱা মাছ আছে মালি মাছ ইয়াৰ আগৰবাৰ মই ভুলতে কৈছিলোঁ কলিয়া জৰাটো ইয়াৰ সৰুটো ডাঙৰটো মালি বুলি কয় মই আপোনালোকক দেখাই দিছোঁ একেই হয় ভেৰাইটি এফালে আছে বহুতকেইটা বাহু মাছৰ হেৰি এয়া দেখা পাইছেনে ভাঙোন মাছ ন ডাঙৰ চাইজৰ লাভিঅ' বেটা ভাঙোন মাছটোৰ নাম হৈছে ইংলিছত লাভিঅ' বেটা মই আপোনালোকৰ কাৰণে কৈ দিছোঁ ইয়াৰ কাষতে আছে ৰৌ মাছ নে গাছ কাপ ৰৌ ৰৌ বহুতখিনি এফালে আছে দেখা পাই আছে মই এটা এটাকৈ দেখাই দি আছোঁ ইয়াতে বহুতকেইটা মালি মাছ আছে মিছা মাছ ডাঙৰ মিছা আৰু দাদাৰ ওচৰত আছে আটাইতকৈ ডাঙৰ আজি বজাৰখনৰ আটাইতকৈ ডাঙৰ মাছটো এটা আৰি মাছ প্ৰায় 10 কেজি ওপৰত হ'ব দেখা পাইছে এইখনেই হৈ গৈছে তেজপুৰৰ লোকেল ফিছ মাৰ্কেট পৰুৱা ফিছ বজাৰ আপোনালোক ইয়াতে আহিলে লোকেল ফিছবিলাক ইয়াতে এভেইলেবল আছে সকলোৱে আহি ল'ব পাৰিব আজি মোক ইয়াত পুহিবৰ বাবে লগা এনেকুৱা জীয়া মাছ মই নাপালোঁ এইখন পৰুৱা বজাৰত আছে বহুতখিনি কিন্তু বহুত ডাঙৰ আৰু জাইন চাইজৰ এইটো ক্লিপটো ভাল লাগিছে তেনেহ'লে আপোনালোকে এইটো শ্বেয়াৰ কৰি দিব লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ছ' মাছ লাভ ইউ অল